গতম ইয়া হৈছে গাঁও চহৰ জিলাৰ খবৰ ষ্টুডিঅত মই প্ৰাঞ্জল এতিয়া পিটং খবৰ এপিএছচি কেলেংকাৰীত আন এজন ৰাজপত্ৰিত বিষয়ালৈ জাননী কৰিমগঞ্জৰ এডিচি মিনাৰ্ভা দেৱীলৈ এছআইটিৰ জাননী সোমবাৰে এছআইটিত হাজিৰ হ'ব লাগিব মিনাৰ্ভা দেৱী আৰাবাম 2014 চনত এপিএছচিত বাছনি হৈছিল মিনাৰ্ভা দেৱী নন্দবাবু সিঙৰ কন্যা মিনাৰ্ভা দেৱী এছআইটিৰ তদন্ত প্ৰক্ৰিয়া চলি আছে আৰু এপিএছচি কেলেংকাৰী সন্দৰ্ভত এজনৰ পাছত আন এজন ৰাজপত্ৰিত বিষয়ালৈ চমন জাৰি কৰা হৈছে এইবাৰ এইগৰাকী কৰিমগঞ্জৰ এডিচি মিনাৰ্ভা দেৱীলৈ এছআইটিৰ জাননী সোমবাৰে এছআইটিত হাজিৰ হ'ব লাগিব মিনাৰ্ভা দেৱী আৰাবাম 2014 চনত এপিএছচিত বাছনি হৈছিল মিনাৰ্ভা দেৱী নন্দবাবু সিঙৰ কন্যা এইগৰাকী মিনাৰ্ভা দেৱী উল্লেখযোগ্য যে ৰাকেশ পালৰ কাৰ্যকালত এপিএছচিৰ প্ৰধান পৰীক্ষা নিয়ন্ত্ৰক আছিল নন্দবাবু 2013 মাৰ্চৰ পৰা 2015 চনৰ জুলাই মাহলৈ আছিল প্ৰধান পৰীক্ষা নিয়ন্ত্ৰক নন্দবাবু 2022ৰ আগষ্ট মাহত বিপ্লৱ শৰ্মা আয়োগে জেৰা কৰিছিল নন্দবাবু সিঙক নন্দবাবু সিঙৰ বিৰুদ্ধে এপিএছচিত 49,000 পৰীক্ষা বহি চলাই দিয়াৰো অভিযোগ আছে 2014 চনৰ প্ৰিলিমিনাৰী পৰীক্ষাৰ ৱে মাৰ্চিত চলাই দিছিল ৰাকেশ পালৰ সুহাত স্বৰূপ আছিল নন্দবাবু সিং ৰহস্যজনক কাৰণত পূৰ্বৰ আৰক্ষীৰ তদন্তত গ্ৰেপ্তাৰ নহ'ল এগৰাকী নন্দবাবু সিং 2014 চনৰ 15 মে'ত চৰকাৰলৈ পত্ৰ প্ৰেৰণ কৰিছিল নন্দবাবুৱে জীয়ৰীয়ে পৰীক্ষা দিয়াৰ বাবে বিচাৰিছিল অব্যাহতি 16 মে'ত চৰকাৰে অব্যাহতি দিয়া নন্দবাবু সিঙক আৰু এইগৰাকী নন্দবাবু সিঙৰ অকথিত আখ্যান ইতিমধ্যে আমি বাৰে বাৰে সম্প্ৰচাৰ কৰিছিলোঁ পূৰ্বতে কিন্তু এতিয়া তেওঁৰ কন্যাৰ খবৰ কাৰণ এপিএছচি কেলেংকাৰীত এইগৰাকী ৰাজপত্ৰিত বিষয়ালৈ জাননী যিগৰাকী ৰাজপত্ৰিত বিষয়া প্ৰকৃততে নন্দবাবু সিঙৰ কন্যা কৰিমগঞ্জৰ এডিচি এইগৰাকী মিনাৰ্ভা দেৱী এছআইটিয়ে জাননী প্ৰেৰণ কৰিছে তেওঁলৈ সোমবাৰে এছআইটিত হাজিৰ হ'ব লাগিব মিনাৰ্ভা দেৱী আৰাবাম 2014 চনত এপিএছচিত বাছনি হৈছিল মিনাৰ্ভা দেৱী নন্দবাবু সিঙৰ কন্যা মিনাৰ্ভা দেৱী ইতিমধ্যে নন্দবাবু সিঙৰো আমি বৰ্ণনা আগবঢ়াইছোঁ যিহেতু নন্দবাবু সিং সেই সময়ৰ এপিএছচিৰ প্ৰধান পৰীক্ষা নিয়ন্ত্ৰক আছিল ৰাকেশ পালৰ দিনত 2013 মাৰ্চৰ পৰা 2015 চনৰ জুলাই মাহলৈ আছিল তেওঁ প্ৰধান পৰীক্ষা নিয়ন্ত্ৰক আৰু তেওঁৰ বিৰুদ্ধে বহুকেইটা অভিযোগ আছিল যিহেতু তেওঁ পৰীক্ষা বহি চলাই দিছিল বিপ্লৱ শৰ্মা আয়োগে তেওঁক জেৰাও চলাইছিল পুনৰ দুই ৰাজপত্ৰিত বিষয়ালৈ এছআইটিৰ জাননী ইয়াৰ মাজতে আন এক খবৰো চলাইছোঁ আন দুই ৰাজপত্ৰিত বিষয়ালৈ এছআইটিৰ জাননী এপিএছ দীপাংকৰ দত্ত লহকৰ আৰু ধীৰাজ কুমাৰ জৈনলৈ জাননী সোমবাৰে এছআইটিত হাজিৰৰ নিৰ্দেশ তেওঁলোক দুয়োকো গুৱাহাটী নিৰ্বাচন বিভাগত কৰ্মৰত ধীৰাজ কুমাৰ জৈন হাইলাকান্দিৰ 21 ABBNৰ কৰ্মৰত দীপাংকৰ দত্ত লহকৰ বক্ৰপথৰে এপিএছচিত চাকৰি লোৱাৰ অভিযোগ তেওঁলোকৰ বিৰুদ্ধেও প্ৰথমে সোমবাৰে তিনিগৰাকী হাজিৰ হ'ব লাগিব এফালে ইতিমধ্যে আমি নন্দবাবু সিঙৰ কন্যাৰ কথা আপোনালোকক জনাইছোঁ তেওঁৰ নাম মিনাৰ্ভা দেৱী আৰু মিনাৰ্ভা দেৱীৰ সমান্তৰালকৈ আন দুজনকো সোমবাৰে এছ আই টিয়ে হাজিৰ হ'বলৈ জাননী প্ৰেৰণ কৰিছে তেওঁলোক হ'ল এপিএছ দীপাংকৰ দত্ত লহকৰ আৰু আনজন হৈছে ধীৰাজ কুমাৰ জৈন সোমবাৰে এছ আই টিত হাজিৰৰ নিৰ্দেশ তেওঁলোক দুয়োকো গুৱাহাটী নিৰ্বাচন বিভাগত কৰ্মৰত ধীৰাজ কুমাৰ জৈন হাইলাকান্দিৰ 21 APBNত কৰ্মৰত দীপাংকৰ দত্ত লহকৰ বক্ৰপথেৰে এপিএছচিত চাকৰি লোৱাৰ অভিযোগ তেওঁলোকৰ বিৰুদ্ধে মুঠৰ ওপৰত এপিএছচি কেলেংকাৰীক লৈ এছআইটিৰ তীব্ৰ অভিযান অব্যাহত শুকুৰবাৰে নগাঁৱৰ কৰ অধীক্ষক ৱাহিদা বেগমক গ্ৰেপ্তাৰ কৰিছিল আৰক্ষীয়ে ডিফুৰ পৰা ৱাহিদা বেগমক গ্ৰেপ্তাৰ কৰিছিল এছআইটিয়ে 2014 বৰ্ষত বক্ৰপথেৰে এপিএছচিত উত্তীৰ্ণ হৈছিল ৱাহিদা ৱাহিদা বেগমৰ 6খন বহীয়ে আছিল ভুৱা এখনো বহীত লিখা নাছিল ৱাহিদা বেগমে নগাঁৱৰ কৰ অধীক্ষক ৰূপে কৰ্মৰত আছিল এগৰাকী ৱাহিদা এপিএছ নিৰ্মল বৈশ্যৰ পত্নী ৱাহিদা বেগম এপিএছচি কেলেংকাৰীত গ্ৰেপ্তাৰৰ সংখ্যা এতিয়া 5জনলৈ বৃদ্ধি পাইছে আৰু কেইবাজনকো তলব কৰা হৈছে শুকুৰবাৰ অৰ্থাৎ কালিৰ দিনটোত এছআইটিয়ে তীব্ৰ অভিযান চলাইছিল আৰু কালিৰ দিনটোতে নগাঁৱৰ কৰ অধীক্ষক ৱাহিদা বেগমক এছআইটিয়ে গ্ৰেপ্তাৰ কৰিছিল ডিফুৰ পৰা ৱাহিদা বেগমক গ্ৰেপ্তাৰ কৰিছিল স্পেচিয়েল ইনভেষ্টিগেশ্যন টীমে 2014 বৰ্ষত বক্ৰপথেৰে এপিএছচিত উত্তীৰ্ণ হৈছিল ৱাহিদা ৱাহিদা বেগমৰ 6খন বহীয়ে আছিল ভুৱা এখনো বহীত লিখা নাছিল ৱাহিদা বেগমে নগাঁৱৰ কৰ অধীক্ষক ৰূপে কৰ্মৰত আছিল ৱাহিদা এপিএছ নিৰ্মল বৈশ্যৰ পত্নী ৱাহিদা বেগম এপিএছচি কেলেংকাৰীত গ্ৰেপ্তাৰৰ সংখ্যা এতিয়া 5জনলৈ বৃদ্ধি পাইছে আমাৰ সাংবাদিক বলেন ভট্টাচাৰ্য আছে বলেন আৰু অধিক তথ্য বিচাৰিছোঁ আপোনাৰ পৰা যিহেতু এই সমগ্ৰ প্ৰক্ৰিয়াত এতিয়া এছ আই টিয়ে খৰতকীয়া কৰিছে জোৰদাৰ তদন্ত চলাইছে এজনৰ পাছত আন এজন জালত পৰি আছে সোমবাৰেও 3জনক হাজিৰ হোৱাৰ নিৰ্দেশ দিয়া হৈছে আৰু কি খবৰ জনাব আপুনি
প্ৰথমে জনাব বিচাৰিছো প্ৰাঞ্জল, আজি কেইটামান মুহূৰ্তৰ পিছতে ওয়াহিদা বেগমক আদালতত হাজিৰ কৰা হ'ব আৰু আৰক্ষীয়ে পাঁচ দিনৰ জিম্মাত বিচাৰিব আৰু পাঁচ দিনৰ জিম্মাত বিচাৰি ইতিমধ্যে যি ছয়খনকৈ বহি বিভ্ৰান্তিকৰ বক্ৰপথেৰে চাকৰি লৈছিলে অৰ্থাৎ জালিয়তিৰে তাক পিছা সংযোগ কৰা হৈছিলে মূল বহীত, সেই তথ্য হস্তাক্ষৰ সংগ্ৰহ কৰিবৰ কাৰণে আদালতত দ্বাৰস্থ হৈ আৰক্ষীয়ে সেইখিনি তথ্য প্ৰমাণ সংগ্ৰহ কৰিব। ঠিক যিদৰে আমি দেখিবলৈ পালোঁ শাহজাহান বা ঐশ্বৰ্যৰ ক্ষেত্ৰত দেখিবলৈ পালোঁ, ৰাকেশ যোশৰ ক্ষেত্ৰত দেখিবলৈ পালোঁ আৰু তাৰপিছত এইবাৰ ৱাহিদা বেগম যিগৰাকী নগাঁও কৰ বিষয়া সেইগৰাকীৰ বিৰুদ্ধে সেইগৰাকীক আজি আদালতত হাজিৰ কৰাই সেই তেনেধৰণৰ ব্যৱস্থা গ্ৰহণ কৰিব। একেদৰে আমি দ্বিতীয়টো চাবলৈ গৈছোঁ, সোমবাৰৰ দিনটো অত্যন্ত গুৰুত্বপূৰ্ণ হ'ব, কিয়নো সোমবাৰৰ তিনিগৰাকীকৈ বিষয়াক ইতিমধ্যেই আদালতত হাজিৰ তেখেতসকলক তলব কৰিছে আৰু তলব কৰা সেই দুই বিষয়া আমি যদি ৰাজপুত্ৰ বিষয়া চাবলৈ ধীৰাজ কুমাৰ জৈন আৰু দীপাংকৰ দত্ত লস্কৰ, ইয়াৰ পূৰ্বে ধীৰাজ কুমাৰ জৈনক মতা হৈছিলে, ধীৰাজ কুমাৰ জৈনে কিন্তু সেইদিনাখন উপস্থিত নাছিলে, কিন্তু এইবাৰ একেলগে দুইগৰাকীকৈ ধীৰাজ কুমাৰ জৈন আৰু দীপাংকৰ দত্ত লস্কৰক মতা হৈছে আৰু তলব কৰি দুয়োজনক সিদিনাখনৰ জেৰা চলাব। ইয়াৰ পূৰ্বে আমি দেখিবলৈ পালোঁ যে সুকন্যা দাসক যিদিনাখনে আৰক্ষীয়ে মাতিছিলে সিদিনাখন মতাৰ পিছত আবেলি সময়ত সুকন্যা দাসক আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিছিলে। একেদৰে প্ৰশ্ন হৈছে যে ধীৰাজ কুমাৰ জৈনকো এতিয়া বা দীপাংকৰ দত্তৰ ক্ষেত্ৰতো একেই আচলতে আৰক্ষীৰ জেৰাৰ অন্তত তেখেতসকলক গ্ৰেপ্তাৰ কৰিব নেকি? গতিকে সোমবাৰৰ দিনটো অত্যন্ত লক্ষণীয় আৰু তাৰ সমান্তৰালভাৱে আমি যদি দ্বিতীয়টো কথা চাবলৈ যাওঁ তেতিয়াহ'লে দেখিব পোৱা গৈছিলে যে এ পি এছ চিৰ ক্ষেত্ৰত 2013 বৰ্ষৰ ক্ষেত্ৰত শেহতীয়াকৈ গ্ৰেপ্তাৰ হ'ল চাৰিগৰাকী আৰু পঞ্চম যিগৰাকী গ্ৰেপ্তাৰ হ'ল ৱাহিদা বেগম, তেখেত হৈছিলে 2014 বৰ্ষৰ, অৰ্থাৎ 2014 বৰ্ষৰ যি আচলতে ফাইল খোলা হৈছে এতিয়া সন্দেহৰ আৱৰ্তত আহিছে বা কথা এই পৰ্যায়ত চলিছে যে সঁচাকৈ আচলতে 2013 সমান্তৰালকৈ 2014 বৰ্ষটোৰ ক্ষেত্ৰত এছ আই টি তদন্ত আৰম্ভ কৰিছে নেকি? যদি কৰিছে তেতিয়াহ'লে হয়তো এই তালিকাখন অত্যন্ত দীঘলীয়া হোৱাৰ পূৰ্ণ সম্ভাৱনা আছে আৰু সেই ধৰণে যদি আচলতে হয় তেতিয়াহ'লে ৱাহিদা বেগমৰ পিছত কোন পৰিব 2014 বৰ্ষৰ? আমি ইতিমধ্যে চাৰিগৰাকীক দেখুৱাইছিলো যে তেখেতসকল আছিল 2013 বৰ্ষ আৰু 2014 বৰ্ষৰ প্ৰথমগৰাকী ৱাহিদা বেগম আৰু তাৰপিছত ৱাহিদা বেগমৰ পিছত কোন পৰিব জালত, কাৰণ 35 জনীয়া তালিকা যিখন প্ৰস্তুত হৈছিলে এফ আই টিৰ লগতে তিনিগৰাকী বিষয়া আছিল, তাতে 37 গৰাকী আৰু 37 গৰাকী বিষয়াৰ বাহিৰৰ এইগৰাকী বিষয়া, গতিকে স্বাভাৱিকতে প্ৰশ্ন যে এফ আই টি খুব সুন্দৰকৈ হয়তো সম্ভৱতঃ এফ আই টিৰ নিজৰ তালিকা প্ৰস্তুত কৰিছে আৰু সেই তালিকা অনুসৰি তেখেতসকলে আৰম্ভ কৰিছে এই অভিযান। নিশ্চয় নিশ্চয় বলেন, আপুনি লাইনত থাকক আমাৰ সৈতে। কিন্তু এই মুহূৰ্তত আমি ফাইট এগেইনষ্ট ইনজাষ্টিছ অফ এ পি এছ চিৰ বিষয়া মানৱ প্ৰতিম বৰুৱাৰ সৈতে যোগাযোগ স্থাপন কৰিছোঁ। মানৱ প্ৰতিম ডাঙৰীয়া, আপোনাক স্বাগতম। যিহেতু আপোনাৰ সৈতে আমি পূৰ্বেও বহুকেইটা অনুষ্ঠান সম্প্ৰচাৰ কৰিছোঁ, আপোনাৰ মতামতবোৰ গ্ৰহণ কৰিছিলোঁ এই এ পি এছ চি কেলেংকাৰী সন্দৰ্ভতে। এতিয়া যেনেধৰণে এছ আই টিয়ে তদন্ত প্ৰক্ৰিয়া চলাই আছে, এজনৰ পাছত আন এজনক গ্ৰেপ্তাৰ কৰি আছে, আপোনালোক সন্তুষ্ট নে? নাই, এছ আই টি তদন্তটো এতিয়া যথেষ্ট চালুকীয়া অৱস্থাত আছে, বৰ্তমান একো বিশেষ ক'ব পৰা অৱস্থাত নাই। গতিকে আমি আজি এই বিষয় লৈ পেলাই এটা প্ৰেছ মিট দিছোঁ আমি দিছপুৰ প্ৰেছ ক্লাবত, গতিকে আমি যথেষ্টখিনি কথা আজি অৱগত কৰিছোঁ অসমৰ সংবাদ মাধ্যমক, গতিকে সেই বিষয়ে আপোনালোকে সবিস্তাৰে জানিব পাৰিব। নিশ্চয় আমি সেই সংবাদমেলৰ তথ্যখিনি জনাম পৰৱৰ্তী সময়ত, কাৰণ আমি সেই সন্দৰ্ভত প্ৰতিবেদনো যুগুত কৰিম। কিন্তু এই মুহূৰ্তত আপোনালোকে যিহেতু সংবাদমেল দিলে তাৰ গোটেইখিনি কথা অলপ সাৰাংশ ৰূপত যদি আমাৰ দৰ্শকসকলক লাইভত যিহেতু আছে আপুনি ক'ব যদি বিচাৰে। মানে সংবাদ মাধ্যম আমাৰ বিশেষ কথাটো আছিলে যে মুখ্যমন্ত্ৰী ডাঙৰীয়াই যিখিনি বক্তব্য আছিলে যে সংবাদ মাধ্যমক তেওঁ যিহেতু যিখিনি কৈছে যে এই ধৰণৰ বাতৰি প্ৰকাশ কৰিব নালাগে বা পুলিচে ব্যৱস্থা লৈ আছে গতিকে আস্থা ৰাখিব লাগে, গতিকে আমিও আচলতে আস্থা ৰাখিছিলোঁ, কিন্তু আস্থা ৰখাৰ পাছতো ধৰি লওক বিগত 19 মাহে এচাম অপৰাধী ঠগ প্ৰবঞ্চনাৰে বাছনিভুক্ত বিষয়াক যে আচলতে ৰাখিলে চৰকাৰখনে বা পদোন্নতি দিলে সেই বিষয়খিনি আচলতে আমি আজি উন্মোচন কৰিলোঁ। আৰু লগতে এই তদন্তটোৰ ক্ষেত্ৰত এতিয়া যে শ্ৰেণী বিভাগ কৰিব গৈছে, কাৰণ যিটো আপোনাৰ কেলেংকাৰী হৈছে দুই ধৰণে হৈছিলে, এচামে কি কৰিছিলে আপোনাৰ ফেক এনচাৰ শ্বিট গৈ পেলাই বহীত সোমোৱাই দিছিলে গৈ ৰাজীৱ পালৰ ঘৰত প্ৰেছত জমা হোৱা, আৰু এচামৰ ক্ষেত্ৰত কি হৈছিলে স্বয়ং ৰাকেশ পালে বা তেনেধৰণৰ মানুহে কি কৰিছিলে নিজ হাতেৰে গৈ পেলাই টেবুলেশ্যন শ্বিটত নম্বৰ বৃদ্ধি কৰি পেলাই বাছনিভুক্ত হৈছিলে, প্ৰায় 19 জনমান পাৰ্টীৰ আজি নাম আজি আমি ক'লোঁ। আৰু এই পাৰ্টীখিনিৰ ক্ষেত্ৰত শ্ৰেণী বিভাজন কৰিছে আৰু আমি দেখিছোঁ যে এই টেবুলেশ্যন শ্বিটত নম্বৰ বৃদ্ধি কৰি যিসকল পাৰ্টীক আচলতে মানে বাছনিভুক্ত কৰা হৈছিল সেইসকল পাৰ্টীক যেন এক প্ৰকাৰৰ মানে সুৰক্ষা দিব বিচৰা হৈছে এই কৌশলৰ দ্বাৰা, এই কথাখিনি আজি আমি মানে জনালোঁ সংবাদ মাধ্যম। বুজিছোঁ। কালি ৱাহিদা বেগমক গ্ৰেপ্তাৰ কৰা হৈছিল, তেওঁ নগাঁৱৰ কৰ অধীক্ষক হিচাপে দায়িত্ব পালন কৰি আছিল, তেওঁৰো কিছুমান অগঠিত কাহিনী আপোনালোকে হয়তো জানে, স্বাভাৱিকতে জানে, সেয়েহে আপোনালোকে এওঁলোকৰ বিৰুদ্ধে ধাৰাবাহিকভাৱে মাত পাতি আহিছিল বছৰ বছৰ ধৰি।
ওয়াহিদা বেগমৰ কিবা অগঠিত আখ্যান আছে নেকি আপোনালোকে জনাত? হয় হয়, আমি আপোনালোকক জনাবলৈ পাই সুখী যে 2014 চনৰ এই যে ন্যায়িক আয়োগৰ প্ৰতিবেদন, এই ন্যায়িক আয়োগৰ মানে বহিবৰ কাৰণে আমি দুটাকৈ কিন্তু আইনী পদক্ষেপ লৈছিলোঁ। তাৰ পাছতে ন্যায়িক আয়োগখন হৈছিলে আৰু যেনেধৰণে আচলতে পাৰ্টী 2014 ধৰিব লাগিব হ'ব বুলি ভাবিছিলোঁ তাতকৈ কিছু কম হৈছে। কিন্তু যি নহওক, ওয়াহিদা বেগমৰ ক্ষেত্ৰত আমি যিখিনি গম পাইছিলোঁ যে তেখেতৰ ছখন বহিয়ে ফেক আছিলে, মূল পৰীক্ষাত ছখন বহি থাকে আৰু তেখেতৰ ছখন বহি আচলতে ফেক আছিলে। গতিকে নিশ্চয়কৈ তেখেতক গ্ৰেপ্তাৰ কৰিছে, এটা ভাল পদক্ষেপ আৰু ভাল পদক্ষেপবিলাক হ'ব লাগে। ভাল পদক্ষেপ হ'লে আমিও চৰকাৰক বাহবা দিম, সৰিষ্ঠাটো থাকিলে আমাৰো ভাল লাগে, কাৰণ এইটো এটা ইমান ডাঙৰ কেলেংকা। অসমৰ এটা এটা প্ৰজন্মৰ আচলতে জীৱনবিলাক শেষ কৰি দিছিলে, অসমৰ প্ৰশাসন ব্যৱস্থা কুমা কৰি পেলাই আছে এই ধৰণৰ মানুহখিনিয়ে। গতিকে অনতিপলম্বে চৰকাৰে এই ধৰণৰ পদক্ষেপটো ৰখিব নালাগে, এই ধৰণৰ পদক্ষেপখিনি আচলতে হৈ থাকিব লাগে। পৰীক্ষা নিয়ন্ত্ৰক নন্দ বাহাদুৰ সিঙৰ কন্যা মিনাৰ্ভা দেৱীলৈও এতিয়া জাননী দিছে, মানে পৰীক্ষা নিয়ন্ত্ৰকো এনেধৰণৰ ভয়ংকৰ কেলেংকাৰীৰ সৈতে কেনেধৰণে জড়িত আছিল সেয়া আকৌ এবাৰ জল জল পটপট ৰূপত ওলাই পৰিছে, নহয় জানো? নিশ্চয়কৈ নিশ্চয়কৈ, মানে ৰাকেশ পালৰ গোটেই পৰিকল্পনাবিলাক আচলতে এক্সিকিউট কৰা মোৰ মানুহজন আছিলে নন্দবাবু সিন্হা। আৰু বিগত আজি ইমান বছৰত আমি সদায় নন্দবাবু সিন্হাৰ কথাটো প্ৰায়ে কৈছিলোঁ যে এই মানুহজনক কিয় গ্ৰেপ্তাৰ কৰা হোৱা নাছিলে, আৰু ৰহস্যজনক কাৰণত বহুবাৰ প্ৰাণেশ্বৰ সিং ডাঙৰীয়াই মানে তেখেতক গ্ৰেপ্তাৰ কৰা যেন লাগি মানে হাতত লোৱা যেন লাগিও তেখেতক কিন্তু গ্ৰেপ্তাৰ কৰা নাছিলে। যি নহওক, শেহতীয়াকৈ এই যে পদক্ষেপ লৈছে এটা ভাল পদক্ষেপ, ভাল পদক্ষেপবিলাক হৈ থাকিব লাগে বুলি আমি ভাবোঁ। সমান্তৰালভাৱে এ পি এছ দীপাংকৰ দত্ত আৰু ধীৰাজ কুমাৰ জৈন তেওঁলোকলৈও জাননী জাৰি কৰা হৈছে সোমবাৰে হাজিৰ হ'ব লাগিব বুলি, তেওঁলোকৰ কথাও কিবা জানে আপুনি? হয়, ধীৰাজ কুমাৰ জৈনৰ আৰু এইটোতো ডিব্ৰুগড় পুলিচৰ 2019 চনৰ যিখন ডিচেম্বৰ মাহত যিখন আপোনাৰ লাষ্ট চাৰ্জশ্বীট দিছিলে তাতে বৰ স্পষ্টকৈ কোৱা গৈছিলে যে ধীৰাজ কুমাৰ জৈনে আচলতে মূল পৰীক্ষাত পাছেই নকৰে আৰু তেখেতৰ সেই নম্বৰটো বৃদ্ধি নহ'লে, ইনহেঞ্চমেণ্ট অফ মাৰ্কছ নহ'লে। গতিকে সেইফালৰ পৰা আচলতে ধীৰাজ জৈনক আজি অত বছৰে আজি 2019 চনৰ ডিচেম্বৰৰ পৰা আজি অতদিনৰ পূৰ্বে ব্যৱস্থা ল'বলৈ, যি নহওক যদি এতিয়া শেহতীয়াকৈ চৰকাৰে কিবা ব্যৱস্থা লয়, খালি সেই মাতি আনি কথা পাতি মানে সুধি ফুটপোচ কৰি যাব দিয়া প্ৰক্ৰিয়াটো হৈ থাকিব নালাগে, কাৰণ তেওঁলোকে যিটো এছ আই টি আজিৰ দিনত কৰি আছে কিবা নতুন তথ্য কিন্তু তেওঁলোকে কৰা নাই। তেওঁলোকে যিখিনি তথ্য আমাৰ পূৰ্বৰ পুলিচৰ বা ন্যায়িক আয়োগৰ যিখিনি তথ্য আছিল সেই তথ্যখিনিৰ ওপৰতে কৰি আছে। গতিকে 34 জন যি অপৰাধী বিষয় এতিয়াও আছে সেইটো স্পষ্ট, গতিকে স্পষ্ট বিষয়াসকলৰ ক্ষেত্ৰত আৰু বিশেষ মানে দিলে নকৰি গোটেই প্ৰক্ৰিয়াটো লেহেমীয়া নকৰি ত্বৰান্বিত কৰি পেলাই অতি শীঘ্ৰে সেইসকলক গ্ৰেপ্তাৰ কৰিব লাগে আৰু নিলম্বন নহয়, নিলম্বন সেইসকল শাস্তি নহয়, সেইসকল অতি মানে শীঘ্ৰে বৰ্খাস্ত কৰিব লাগে, বৰ্খাস্ত কৰিব লাগে। ধন্যবাদ জনাইছো আপোনাক মানৱ প্ৰতিম বৰুৱা ডাঙৰীয়া, এইখিনি সময় আপোনালোকে আপুনি দিলে আৰু ইতিমধ্যে আপোনাকে সংবাদমেলক সম্বোধন কৰিলে, আজি সেই সংবাদমেলৰ প্ৰতিটো বাতৰি আমি পৰৱৰ্তী সময়ছোৱাত সম্প্ৰচাৰ কৰিম। যিহেতু ইতিমধ্যে আমি কৈছোঁ ফাইট এগেইনষ্ট ইনজাষ্টিচ অফ এ পি এছ চিয়ে সংবাদমেল দিলে, সেই সংবাদমেলত তেওঁলোকে আৰু বহুকেইটা বিস্ফোৰণ ঘটাইছে, একাংশ অপৰাধীক প্ৰশাসন চলাবলৈ দিয়াৰ অভিযোগ তেওঁলোকে উত্থাপন কৰিছে। ইতিমধ্যে মানৱ প্ৰতিম বৰুৱাই সেইখিনি কৈছেই, কিন্তু আমি শুনাম বাইদেউত বা তেওঁলোকৰ মন্তব্য কি কি আছিল, ভাষ্য কি কি আছিল। মুখ্যমন্ত্ৰীৰ মন্তব্যই তদন্ত লেহেমীয়া কৰিব বুলি তেওঁলোকে কৈছে, এছ আই টি আৰু ডিব্ৰুগড় আৰক্ষীৰ তদন্ত বেলেগ বেলেগ হৈছে বুলি কৈছে, এছ আই টিয়ে নতুন তথ্য উদ্ঘাটন কৰিব পৰা নাই বুলি কৈছে, শ্বাহজাহান ঐশ্বৰ্যৰ এফ এছ এল ৰিপৰ্ট আগতেও পাইছিল আৰক্ষীয়ে, বিপ্লৱ শৰ্মাৰ আয়োগক 100-জনীয়া তালিকা দিছিলোঁ বুলি তেওঁলোকে কৈছে, অৰ্থাৎ ফাইট এগেইনষ্ট ইনজাষ্টিচ অফ এ পি এছ চিৰ এইখিনি বক্তব্য বিষয়ববীয়াৰ বক্তব্য। তদন্ত হৈছে 40 জন মানৰ বিৰুদ্ধেহে, ৰাকেশ পালৰ ভাতৃ ৰাজীৱ পাল কেলেংকাৰীত জড়িত, ৰাজীৱ পালৰ ছপাশালতেই ছপা হৈছিল টেবুলেশ্যন চিট, 19 জনৰ টেবুলেশ্যন চিট পাইছিল আৰক্ষীয়ে। আৰু কি কি ক'লে তেওঁলোকে সংবাদমেলত সেয়া আমি শুনাব বিচাৰিছোঁ। অসমৰ সংবাদ মাধ্যমৰ মুখ্যমন্ত্ৰীয়ে যেনেকৈ কথা কয় অসমৰ সংবাদ মাধ্যম সকলোৱে জানে, অসমৰ সংবাদ মাধ্যমক বৰ বেছি কোনো বৰ বিশেষ মেনিপুলেশ্যন কৰিব নোৱাৰে যে এজন মুখ্যমন্ত্ৰীয়ে ক'লেই বা কোনোবাই ক'লেই তেওঁলোকে নিউজ নকৰিব। তো সেই একে অৱস্থাত আপোনালোকে ভাবিছেনে এজন মুখ্যমন্ত্ৰীয়ে দুবাৰকৈ আহি সংবাদমেলত আহি এনেধৰণৰ অদ্ভুত মন্তব্য যে বাতৰি কৰিব নালাগে এ পি এছ চি কেলেংকাৰী, কেলেংকাৰী বাতৰি কৰিলে চৰকাৰখনতো ভাল হ'ব, কেলেংকাৰী বাতৰি কৰিলে অসামৰিক পৰীক্ষা দি থাকে প্ৰাৰ্থীসকলে আজি উৎসাহ পাব যে চৰকাৰখনে দুৰ্নীতিৰ বিৰুদ্ধে ব্যৱস্থা গ্ৰহণ কৰি আছে, তো তেনে ক্ষেত্ৰত এই ধৰণৰ মন্তব্য কিয় কৰি আছে? আৰু সেইকাৰণে আমি কৈছোঁ যে সুপৰিকল্পিত, যে আমাৰ ভাৱ হৈছে যে ক'ৰবাত নহয় ক'ৰবাত মুখ্যমন্ত্ৰীৰ এই ধৰণৰ মন্তব্যই গোটেই যি তদন্ত প্ৰক্ৰিয়াটোক এই তদন্ত প্ৰক্ৰিয়াটোক অবাতে গতি কৰাব আৰু লেহেমীয়া কৰিব, আৰু অৰ্থাৎ লেহেমীয়া কৰাৰ বিষয়টো এনেকুৱা হয়তো লেহেমীয়া কৰি এই মাৰ্চ এপ্ৰিলৰ নিৰ্বাচন পৰ্যন্ত পাব, হয়তো নিৰ্বাচনতো এই প্ৰক্ৰিয়াটো শেষ নহ'ব, এই বিষয়সমূহ এনে এটা প্ৰক্ৰিয়ালৈ টানি লৈ যাব যাতে এ পি এছ চি বাজি থাকিব আৰু মাৰ্চ ফেব্ৰুৱাৰী মাহত গৈ পেলাই তেওঁলোকে দুজনমানক গ্ৰেপ্তাৰ কৰে, 34 জনক নকৰে। কিন্তু এনেকুৱা এটা ষ্ট্ৰেটেজি হ'ব পাৰে নেকি, এইটো এটা প্ৰশ্ন আমি আনিছোঁ আৰু সেই এটা গোন্ধ আমি পাইছোঁ, কাৰণ
বিগত আমি এটা কথা কিন্তু বৰ স্পষ্ট কৰি দিছোঁ, আমি আমাৰ যিজন ৰাজ্যৰ ডিজিপি ডাঙৰীয়া আৰু যিজন এছ আই টি মুন্না প্ৰসাদ ডাঙৰীয়া হওক বা আয়ো আমাৰ থুবে ডাঙৰীয়া হওক, তেওঁলোকৰ সদিচ্ছাৰ প্ৰতি, তেওঁলোকৰ ইচ্ছাৰ প্ৰতি আমাৰ তিল মানো সন্দেহ নাই, তেওঁলোকৰ ক্ৰেডিবিলিটিৰ প্ৰতি আমাৰ কোনো সন্দেহ নাই। কিন্তু যেতিয়ালৈকে ৰাজনৈতিক হেঁচাটো থাকিব, ৰাজনৈতিকভাৱে গ্ৰীণ ছিগনেলটো তেওঁলোকে নাপাব, তেওঁলোকে আমি সকলোৱে জানো যে তেওঁলোকে যিমতে বিচাৰে কাম কৰিব নোৱাৰে। এছ আই টিৰ যিটো ষ্ট্ৰেংথ আছে, যিখিনি এফিচিয়েণ্ট বিষয়া আছে, আমি ভাবোঁ যে তেওঁলোকে আচলতে এসপ্তাহ দহ দিনৰ ভিতৰতে গোটেই 34 জনক আচলতে গ্ৰেপ্তাৰ কৰি থৈ দিব পাৰিলে। এ চি এছ বিষয়া টোটেল 19 জন, আপুনি আচৰিত হ'ব। এই যিটো কথা তেওঁলোকে কৈছে, প্ৰসিকিউটেবল এভিডেন্সৰ কথা কৈছে স্বয়ং ডিজিপি ডাঙৰীয়াই, যে টেবুলেশ্যন চিটত নম্বৰ বৃদ্ধি কৰা হৈছে পাৰ্টীসকলৰ বিৰুদ্ধে, মানে তেওঁলোক হয়তো দোষী নহ'বও পাৰে, এইটোতো কিবা মানে যাদু নহয় যে 19 জনকে পাতি ইমান ডাঙৰ এটা কেলেংকাৰী, য'ত ন্যায়াধীশ বিপ্লৱ কুমাৰ শৰ্মা আয়োগে কৈ গৈছিলে যিটো এটা ছিষ্টেমিক ইলিগেলিটি, তাত 19 জনকৈ প্ৰাৰ্থীক টেবুলেশ্যন চিটত কোনোবাই গৈ কাটি কাটি বতাহত তেওঁ গম নোপোৱাকৈ তেওঁক মানে গৈ পেলাই নম্বৰ বৃদ্ধি কৰি পেলাই তেওঁক বাছনিভুক্ত কৰিব। আমি পাৰ্টীসকলৰ নামখিনি চমুতে কৈ যাওঁ। আকাশী দুৱাৰা, বিক্ৰমাদিত্য বৰা, ধ্ৰুৱজ্যোতি হাতীবৰুৱা, ত্ৰিদীপ ৰয়, ধীৰাজ জৈন, এইসকলৰ টেবুলেশ্যন চিটত নম্বৰ বৃদ্ধি কৰিছিলে এ চি এছ বিষয়া। এ পি এছ বিষয়া ৰুমি টিমুংপি, কুলপ্ৰদীপ ভট্টাচাৰ্য, কল্যাণ কুমাৰ দাস হায়েষ্ট নম্বৰ বৃদ্ধি কৰিছিলে দেই, 270 নম্বৰ। ভাবক, 270 নম্বৰ বৃদ্ধি কৰা এজন প্ৰাৰ্থীক কিন্তু সিদিনা মাতি পেলাই যাব দিছে। ফাৰুক আহমেদ, দীপাংকৰ দত্ত লহকৰ, নীতুমণি দাস, নীলাঞ্জন গগৈ, পুষ্কল গগৈ, নৱনীতা শৰ্মা, এইকেইজন আছিলে। আৰু তাৰোপৰি আপোনাৰ বৰকিৰি তেৰাং, সৌৰভ কুমাৰ দাস, এইকেইজন আপোনাৰ এলাইট ছাৰ্ভিচৰ, আৰু বিকাশ শৰ্মা আপোনাৰ এলাইট ছাৰ্ভিচৰ, আৰু জয়ন্ত দলে বুলি এজন আছিলে ছুপাৰিণ্টেণ্ডেণ্ট। এই 19 জন, মোট 19 জন আছে তেওঁলোকৰ টেবুলেশ্যন চিট। ইয়াৰ ভিতৰত সুকন্যা দাসৰ ক্ষেত্ৰত একমাত্ৰ এটা ভেৰিয়েশ্যন আছিলে, তেখেতৰ ক'ৰবাত 2খন বহি পাই গ'ল মানে, আদাৰৱাইজ তেখেতকো হয়তো ব্যৱস্থা নল'লে। এই 19 জনৰ কমপ্লিটলি টেবুলেশ্যন চিট। পৰৱৰ্তী বাতৰি, ভাৰত সংকল্প যাত্ৰা দেশবাসী সম্বোধন, প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ হিতাধিকাৰীসকলৰ সৈতে মত বিনিময় প্ৰধানমন্ত্ৰীৰ, আমি পোনপটীয়া সম্প্ৰচাৰ আগবঢ়াম আপোনালোকৰ বাবে। এয়া হৈছে ভাৰত সংকল্প যাত্ৰাৰ খবৰ, য'ত দেশৰ প্ৰধানমন্ত্ৰীয়ে অংশ লৈছে আৰু দেশবাসীক সম্বোধন কৰিছে প্ৰধানমন্ত্ৰী মোদীয়ে। আগবঢ়াই ৰংগোলী নাই বনাই তো গাঁও কে ফুল পত্তে পৌধে লেকৰ কে কহি সুখে পত্তে হৰে পত্তে জোড় কৰকে বহুত বঢ়িয়া বঢ়িয়া ৰংগোলিয়া বনাই হে, আচ্ছে নাৰে লিখে হে লোগোনে, কুছ স্কুলো কে অন্দৰ নাৰে লিখনে কি স্পৰ্ধাই হুই হে। मुझे बताया गया है कि कुछ गांवों में तो गारंटी वाली गाड़ी आने पर हर घर के दरवाजे पर जिस दिन आने वाली थी उसके एक दिन पहले शाम को लोगों ने घर के बाहर दिया जलाया ताकि पूरे गांव में गारंटी वाली गाड़ी का एक वातावरण बन जाए। यानी ये जो लोगों का उमंग है, और कुछ लोग तो मैंने सुना कि गांव के बाहर तक जाते हैं, गाड़ी आने वाली है तो पूजा का सामान लेकर के, आरती लेकर के, फूल लेकर के गांव के दरवाजे, यानी गांव के बाहर जो पेड़ होता है, नाका होता है या गेट होता है, वहां तक गए और गाड़ी का स्वागत करते हुए अंदर तक ले गए नारे बोलते बोलते, यानी पूरे गांव में जैसे उत्सव का वातावरण बना दिया। मुझे ये जानकर भी अच्छा लगा कि हमारी पंचायतों ने विकसित भारत संकल्प यात्रा के स्वागत के लिए हर गांव में अच्छी स्वागत समितियां बनाई हैं। गांव के सब बड़े बुजुर्ग, समाज के सभी वर्ग के लोग, सबको स्वागत समितियों में जोड़ा है और स्वागत समिति के लोग इसका स्वागत करने के लिए तैयारियां कर रही है, जिम्मेदारियां संभाल रही है। मोदी की गारंटी की वाली जो गाड़ी आने वाली है ना, इसकी एक दिन पहले से घोषणा हो रही है। अब तो मैंने कोशिश की है कि भाई जरा एक दो दिन क्या, सप्ते पहले बता दो भाई फलानी तारीख को आएगा, डिगनी तारीख को आएगा, इतने बजे आएगा, तो गांव वालों का इतना उत्साह है तो पहले से अगर पता चलेगा तो ज्यादा तैयारियां करेंगे। और जिन गांव में गाड़ी जाने वाली नहीं, अगल बगल के 2-4-5 किलोमीटर छोटे छोटे कस्बे होते हैं, उनको भी बुला सकते हैं। स्कूल के बच्चों से लेकर के बुजुर्गों को भी इस योजना में शामिल किया जा रहा है। और मैंने देखा उसमें सेल्फी पॉइंट बनते हैं, इतनी सेल्फी लोग ले रहे हैं, और गांव के भी माताएं बहनें मोबाइल फोन का उपयोग करना, सेल्फी लेना और ये सेल्फी अपलोड करते हैं। मैं देखता हूं इतने खुश नजर आते हैं लोग, और मुझे संतोष है कि जैसे जैसे ये यात्रा देश के कोने कोने में पहुंच रही है, लोगों का उत्साह
और ज्यादा बढ़ता जा रहा है। ओडिशा में जगह जगह पारंपरिक ट्राइबल डांस से नृत्य करते हैं लोग, जो परंपरागत हमारे आदिवासी परिवारों में होता है। इतना शानदार नृत्य हो रहे हैं, उनका स्वागत किया है। वेस्ट खासी हिल के मुझे कुछ लोगों ने फोटो भेजे, उसका वीडियो भेजा। वेस्ट खासी हिल के रामराय में कार्यक्रम के दौरान स्थानीय लोगों ने खूब सुंदर सांस्कृतिक कार्यक्रम किए, नृत्य का आयोजन किया। अंडमान और लक्षद्वीप दूर दूर कोई पूछता नहीं, ऐसे इलाके इतना बड़ा शानदार कार्यक्रम लोग कर रहे हैं और बड़ी खूबसूरती के लिए किए जा रहे हैं। करगिल में जहां अब तो बर्फ गिरी है, वहां पर भी स्वागत कार्यक्रम में कोई कमी नजर नहीं आ रही है। मुझे अभी बताए एक कार्यक्रम में, अभी तो बोले आसपास के लोग इतनी बड़ी मात्रा में, छोटा सा गांव था लेकिन 4,500 लोग इकट्ठे हो गए। ऐसे अनगिनत उदाहरण रोज देखने को मिल रहे हैं, वीडियो देखने को मिल रहा है, पूरा सोशल मीडिया भरा हुआ है। मैं तो कहूंगा कि इन कामों की, इन तैयारियों का जो काम हो रहा है, शायद मुझे तो पूरा पता भी नहीं होगा। इतनी विविधताएं लोगों ने की है, इतनी उसमें नए रंग भर दिए हैं, नया उत्साह भर दिया है। मुझे तो लगता है शायद इसका एक बहुत बड़ी लिस्ट बनानी चाहिए, ताकि गारंटी वाली गाड़ी जहां जहां पहुंचने वाली है उनको भी तैयारी करने के लिए काम आ जाए। ये सारे सुझाव जो लोगों ने किया है, वो अनुभव उनको भी काम आ जाए, तो ये उसकी भी अगर एक लिस्ट बन जाए और वो भी पहुंच जाए तो गांवों में उत्साह बढ़ाने में काम आएगा। इससे उन क्षेत्रों के लोगों की भी मदद मिलेगी जहां ये गारंटी वाली गाड़ी पहुंचने वाली है, जो करना चाहते हैं लेकिन क्या करना वो पता नहीं है, उनको आइडिया मिल जाएगा। साथियों, सरकार की लगातार कोशिश है कि जब मोदी की गारंटी वाली गाड़ी पहुंचे तो गांव का हर एक व्यक्ति उस गाड़ी तक जरूर पहुंचना चाहिए, घंटे भर के लिए खेत का काम छोड़ करके जाना चाहिए, हर बच्चों को, बूढ़ों को, बुजुर्गों को, सबको ले जाना चाहिए, क्योंकि हमें देश को आगे बढ़ाना है। और जब ऐसा होगा तभी हम हर लाभार्थी तक पहुंच पाएंगे, तभी 100% सैचुरेशन का जो संकल्प है ना, वो पूरा हो जाएगा। हमारे इस प्रयास का गांव गांव में असर भी दिखाई दे रहा है। मोदी की गारंटी वाली गाड़ी पर पहुंचने के बाद लगभग 1,00,000 नए लाभार्थियों ने उज्ज्वला योजना के तहत मुफ्त गैस कनेक्शन ले लिया है, आवेदन किया है। कुछ गांव है, जैसे अभी मैं बात कर रहा था बिहार से, तो हमारी प्रियंका जी कह रही थी मेरे गांव में सबको वो पहुंच गया है, अच्छा लगा मुझे। लेकिन कुछ गांव है जहां एक दो लोग रह गए हैं, तो गाड़ी पहुंचती तो वो भी ढूंढ ढूंढ कर उनको दे रहे हैं। इस यात्रा के दौरान मौके पर ही 35,00,000 से अधिक आयुष्मान कार्ड भी दिए गए हैं। और आयुष्मान कार्ड यानी एक प्रकार से किसी भी बीमार व्यक्ति को जीवन जीने का एक बहुत बड़ा अवसर की गारंटी बन जाता है। गारंटी वाली गाड़ी पहुंचने पर जिस प्रकार लाखों लोग अपना हेल्थ चेकअप करा रहे हैं, और मुझे खुशी है कि सभी राज्यों में हेल्थ का कैंप लगता है इसके साथ, तो गांव में डॉक्टर बड़े बड़े आ रहे हैं, मशीन आ रहे हैं, तो सबका मेडिकल चेकअप हो जाता है, शरीर की तपास हो जाती है, तो पता चल जाता है कुछ कमी है क्या। मैं समझता हूं ये भी एक बहुत बड़ा सेवा का भी काम है, संतोष मिलता है। बड़ी संख्या में लोग अब आयुष्मान आरोग्य मंदिरों में जाकर, जिसको पहले हेल्थ एंड वेलनेस सेंटर कहते थे, अब लोग उसको आयुष्मान आरोग्य मंदिर कह रहे हैं, वहां पर जाकर के भी भांति भांति के टेस्ट करवा रहे हैं। साथियों, केंद्र सरकार और देश की जनता के बीच एक सीधा रिश्ता, एक भावात्मक रिश्ता। और मैं तो जब कहता हूं ना आप मेरे परिवारजन, तो मेरे परिवारजनों तक पहुंचने का ये आपके सेवक का एक नम्र प्रयास है। मैं आपके गांव तक आ रहा हूं, गाड़ी के माध्यम से आ रहा हूं, क्यों, आपके सुख दुख का साथी बनूं, आपकी आशा आकांक्षाओं को समझूं, उसको पूरा करने के लिए पूरी सरकार की शक्ति लगाऊं।
हमारी सरकार माई बाप सरकार नहीं है, बल्कि हमारी सरकार तो महतारी पिता की सेवक सरकार है। माँ बाप का जो एक बच्चा सेवा भाव करता है ना, वैसे ही ये मोदी आपकी सेवा का काम करता है। और मेरे लिए तो जो गरीब है, जो वंचित है, वे सब लोग जिनको कोई पुछता नहीं है। और यह देशर प्रधानमंत्री संबोधन करिसे आरो ई संबोधन हिताधिकारीसकलৰ বাবে ভাৰত সংকল্প যাত্ৰাত এনেধৰণে দেশবাসীক হিতাধিকাৰীসকলক সম্বোধন কৰি নৰেন্দ্ৰ মোদীয়ে ভাষণ আগবঢ়ালে। সময় হৈছে এতিয়া বাতৰি বিদায় লোৱাৰ, কিন্তু পৰৱৰ্তী বাতৰিত অধিক খবৰ লৈ আহিম। নমস্কাৰ।